বিনা অস্ত্রে যুদ্ধ আর শেষ কত বিবেক বুদ্ধিৰ যে বিক্রী হয় যত তত আশার সূতাডালত লাগি আছে চটপট এটা চাকরি বাবে ধন দিলি কত কত দুখিয়া ফুটপাথত এটা আজি কোটিপতি মারিছ লাট আর জনতার লদি গতি দুখিয়া নিতমরে ভোকতে হাত পাতি নেতার পকেট গরম দুখিয়ার লাল বাতি হম বাতি জ্বলাই বহি লিখি কৈছো পদ্যম হত্যাহিংসা লুণ্ঠনত সমাজ আজি ধ্বংস দুবেলা মুঠি খাবলে নাই ভোকত থাকি কষ্ট হয় বন্ধুক বাৰু নেলাগে মোক কলম ডালে আজি আহিছোঁ ধৰক বিভূতি হাজৰিকা আমাৰ লখিমপুৰৰ এজন যিজন প্ৰেংষ্টাৰ আৰু চ' তেখেতৰ চেনেল নাম হৈছে ধেমালি প্ৰেংক চ' আপোনালোকে চাইছে আৰু মোতকৈ বেছি চাগে এখেতক চিনি পায় আৰু অভিয়াছলি আৰু তিনিটা চেনেলতো মিষ্টাৰ ৰাজাও প্ৰেংক কৰি দুবাৰকৈ চ' ৰাজাৰ থ্ৰুৱেদি এটা হেৰি প্ৰেংকৰ তলত কমেণ্টো আহিছিলে যিটো কমেণ্টত মানে ৰাজাক আকৌ দ্বিতীয়বাৰ বিচাৰিছিলে বা তোমাকো কমেণ্টত বিচাৰিছে নেক্সট প্ৰেংক লাগে বা আৰু প্ৰেংক লাগে তেনে আহি আছে আৰু তুমি এতিয়া আকৌ ষ্টাৰ্ট কৰিছা তাৰ লগতে ষ্টাৰ্ট কৰিলে এতিয়া ৰেপ চং মানে এইখিনি টেলেণ্ট লৈ পিনি যে তুমি ইউটিউব জাৰ্ণি ষ্টাৰ্ট কৰিছা সেই জাৰ্ণিটো তুমি ষ্টাৰ্ট কৰোঁতে প্ৰথম যে তুমি কি ভাবি পিনি বা কি হেৰি লৈ পিনি উদ্দেশ্য লৈ পিনি ইউটিউব জাৰ্ণি ষ্টাৰ্ট কৰিছিলা প্ৰথম মই তোমাৰ বেলেগ এটা চেনেল আছিলে মোৰ আমাৰ অসম বুলি মই পাইছিলোঁ আমাৰ অসম চেনেলটো মই এনেই মানে তোমাৰ ধৰা বায়'গ্ৰাফি কিবা তোমাৰ জুবিন গাৰ্গৰ বায়'গ্ৰাফি তেনেকুৱা ভিডিঅ' এনেই আপলোড কৰি গৈ আছিলোঁ আপলোড কৰি গৈ থাকোঁতে মোৰ সেইটো চেনেল এদিন মানে এটা ভিডিঅ' ঘপকৈ ভাইৰেল হৈ গ'ল আৰু চেনেলটো সেইটো কাৰণে সেই ভিডিঅ'টোৰ কাৰণে চেনেলটো মনিটাইজ হৈ গ'ল মানে আৰু মনিটাইজ হোৱাৰ পিছত মই ভিডিঅ' দি গ'লোঁ তেনেকৈ বায়'গ্ৰাফিবিলাক দিলোঁ কিবা কিবি দিলোঁ এম চি এছ মিউজিক ইউজ কৰোঁ তাৰপিছত তেনেকৈ মোৰ পে'মেণ্ট এটা সোমালে সেইটো চেনেলৰ পৰা অঁ সেইটো চেনেলৰ পৰা পে'মেণ্ট এটাও সোমাইছে তো সেইটো চেনেল তাৰপিছত মই ভাবিলোঁ এইবোৰ নকৰি নিজৰ পৰা কিবা এটা কণ্টেণ্ট কৰা তাৰপিছত মই প্ৰেংক চেনেল প্ৰেংক ভিডিঅ'বিলাক চাই ভাল পাওঁ তো প্ৰেংক কৰিবলৈ ল'লোঁ তেনেকৈ ষ্টাৰ্ট হ'ল আৰু প্ৰেংক কৰা তোমাৰ পঢ়া শুনা হৈছে মই পঢ়া শুনা তোমাৰ এইবাৰ বি এ ছিক্সেমৰ এক্সাম দি কমপ্লিট কৰিছোঁ আৰু এন এল কলেজত আছিলে আৰু এইখিনি কৈছোঁ তোমাক যিটো ইউটিউব জাৰ্ণি ষ্টাৰ্ট কৰিছা প্ৰেংকসমূহ কৰা প্ৰেংকসমূহ তোমাৰ ধৰা বহুত ৰিস্ক হয় আজিকালি প্ৰেংক মানে যিবিলাক মানে আছে প্ৰেংক তুমি দেখিব পাইছা ফেচবুকত হওক বা ইউটিউবত হওক মানে যিবিলাক আছে মানে যিবিলাক ইউজ কৰিব লাগে কণ্টেণ্ট সেইবিলাকো কৰে আৰু যিবিলাক কৰিব নালাগে ধৰা মানে এখন সমাজৰ কাৰণে বা ঘৰুৱা পৰিৱেশত চাব নোৱাৰে তেনেকুৱা ধৰণৰ প্ৰেংক আছে আৰু যিবিলাক তুমি প্ৰেংক কৰা সেই প্ৰেংকবিলাকত পোৱা তুমি সুবিধা আৰু অসুবিধাসমূহ মানে এজ এ ভিউৱাৰ হিচাপৰ ফালৰ পৰা নহয় মানে ধৰা মানে যিবিলাক মানে পাব্লিকৰ পৰা পোৱা ৰিয়েকশ্যন যিবিলাক মানে ভাল বেয়া পাব্লিকে সদায় এইটোৱে বিচাৰে যে মানে এণ্টাৰটেইনমেণ্টৰ লগতে মানে সমাজৰ কিবা এটা যাতে উন্নতি হয় সমাজৰ পাব্লিকে বিচাৰে আৰু মানে কণ্টেণ্ট ক্ৰিয়েটৰসকলেও তেনেকৈ ভিডিঅ' বনাব লাগে মানে স্লেং ইউজ কৰিব নালাগে বুলি মই ভাবোঁ তুমি আজিলৈকে যেতিয়া প্ৰেংক শ্বুট কৰি আছা চাপ'জ এতিয়া ধৰা আমি যেনেকৈ এই ভিডিঅ'টো শ্বুট কৰিছোঁ শ্বুট কৰি থাকোঁতে তুমি তাত পাব্লিকৰ কিবা হেৰি সুবিধা অসুবিধা কিবা পাইছিলা পাব্লিকে মানে পাব্লিকে পূৰা ছাপৰ্টেই কৰে ওচৰৰ যিবিলাক দোকানী দোকানতে ওচৰতে ধৰা দোকানখনৰ ফ্ৰণ্টত কেমেৰাটো লৈ আমি ভিডিঅ'টো কৰিছোঁ সিহঁতিও চাই মানে দোকানীকেইজনে চাই পূৰা এণ্টাৰটেইন লৈ থাকে দোকানীবিলাকো এণ্টাৰটেইন হয় আৰু তোমালোকে মানে এণ্টাৰটেইন দিয়াই থাকে আমাৰো ভাল লাগে বহুত মানুহে ভিডিঅ' হেৰি প্ৰেংকৰ কিছুমান চাপ'জ বুজি নাপায় আৰু সেইবিলাক বুজি নাপাই পিনি মানে পাব্লিকৰভাৱে যে এইবিলাক কি কৰি আছো কি অভদ্ৰামি কৰি আছো এনেকৈ পিনি কিছুমান মাৰ ধৰো কৰে সেই উদ্দেশ্যলৈ পিনি যদি তেনেকুৱা হেৰি পাব্লিকবিলাকে যদি এই ভিডিঅ'টো চাই আছে সেই পাব্লিকসকলক বা সেই মানুহসকলক তুমি কি কি ক'ব বিচাৰা মই এইটোৱে ক'ব বিচাৰিম যে প্ৰেংক মানে এটা হ'ল একেবাৰে ধেমালি এইটো আপুনি প্ৰেংক মানে এইটো বস্তু যে আপুনি ঘপকৈ কিবা এটা চিন্তা কৰি গৈ আছে এনেই কিবা এটা আপোনাক কৈ দিলে ঘপকৈ আৰু সেইটো কথা মানে সেইটো কথা শুনি আপোনাৰ হাঁহি উঠিলে আগৰ কথাটো আপুনি যিটো চিন্তা কৰি আছিলে পাহৰি যাব কাৰণে মানে ধৰক কিবা এইটো ক'ব বিচাৰিছে মানে যে জাষ্ট এটা কিবা আপোনাৰ পুৰণা মোমেণ্ট মনত পৰিলে বা কিবা টেনশ্যন আছে টেনশ্যনত থাকোঁতে মানে যদি আপোনাৰ প্ৰেংকটো কৰিলে প্ৰেংক কৰা মানে এইটো উদ্দেশ্য লৈ পিনি যাতে মানে যিটো টেনশ্যন আছে টেনশ্যন টোটেলি পাহৰি পিনি আপুনি মানে ফ্ৰেছ মাইণ্ড লৈ পিনি হাঁহি এণ্টাৰটেইন হৈ পিনি লাইফটো পাৰ কৰক সেইটো কাৰণে প্ৰেংক কৰি আছে তুমি এতিয়া ৰিচেণ্টলি এটা ৰেপ চং উলিয়ালা তো সেই ৰেপ চংটো মানে কি উদ্দেশ্য আৰু কিভাৱে ৰেপ চংটো একচুৱেলি মই তোমাৰ গহপুৰত এজন ল'ৰা লগ পাইছিলোঁ মই গহপুৰ মিটাপ এটাত গৈছিলোঁ তেওঁৰ মিষ্টাৰ সুমন বুলি কয় আৰু তেওঁৰ ৰেপ চংবিলাক মোতকৈ সৰুৱে হয় ভাইটি হয় আৰু তাৰ ৰেপ চংবিলাক শুনি মোৰ ভাল লাগে আৰু তাক মই ক'লোঁ এটা মোকো ৰেপ চং লিখি দিবিচোন সি লিখি দিলে
তো সি মোক সুর সুর সব দি দিছে মই জাস্ট কৰিছো হে এটো মই মানে ৰেপ সংটো ফুল মানে টাকে দি দিম ক্রেডিট টাকে দিম এক্টর হিসাবে আছিল আমার দেবপ্রতিম দেবপ্রতিম আছিল তো দেও আর তুমি কোরিওগ্রাফার কোন কোরিওগ্রাফার নিজে কৰিছো মানে কোরিওগ্রাফ বলি নাই আর আমি ভিডিওটো নিজে মই নিজে কৰিছো আর মানে ভিডিওগ্রাফার এজন আছিল যদু বলি কয় পাইছিল ডেসক্রিপশন তারপর সেইখানে পাইছো আর তার উপর মানে তুমি মহামুখর পৰা গম পাইছিল যে যেটা মানে ভিডিও করলা সেই ভিডিও তুমি এদিনের প্ল্যানিং আর এদিনের কমপ্লিট হয়ে গেছে মানে গানটো কথা বেলেগ ভিডিওটো মানে ভিডিও শুটিংৰ কাম মানে শুটিং আৰু এডিটিং এদিনত এ মাথা নে কি আই মানে তোমাৰ যিজন আছিলে দেৱপ্ৰতিম তাত শিখাৰী টাইপৰ পাৰ্টজন যিজনে লৈছিলে তেওঁ মানে বিচুটি খাই গৈছে এদিনত হেৰাই গৈছে তোমাৰ ফিউচাৰ প্লেনিং কি ইউটিউবক লৈ কিনে ইউটিউবক লৈ মোৰ তেনেকৈ ইউটিউবক লৈ ইমান প্লেনিং নাই মই নিজৰ নিজেহে কিবা এটা বেলেগ মানে কৰিব চাই মানে কেনেধৰণৰ মানে ইউটিউবত বুলি নহয় বেলেগকে নিজৰ লাইফটো পঢ়া শুনাবিলাকো চলাই থাকিব বিচাৰিছো মোৰ তিনিমাহ পুৰা স্পীড কণ্টিনিউ পাই যাব ভিডিঅ' মাজতে মোৰ ভাগৰ ছমাহ নাপায় যিহেতু মই প্ৰব্লেম নাইকিয়া কৰিবলৈ চেষ্টা কৰিব লাগিব ধৰা আৰু তোমাৰ ইন ফিউচাৰ মানে ধৰা যদি তুমি এজ এ ষ্টুডেণ্ট হয় ষ্টুডেণ্টে পঢ়া শুনা কমপ্লিট কৰিলা বা হেৰি কৰিলা এতিয়া কমপ্লিট হৈছে মইতো এতিয়া ফুল টাইম ইউটিউবতে দিওঁ গম পাইছো তোমাৰ এই ইন ফিউচাৰ যদি তুমি তোমাৰ দুটা অপশ্যন থাকে তো এজ এ পঢ়ি পিনি কমপ্লিট কৰিলা চাকৰিটো আশা কৰিবা চাকৰি পোৱা বা ইউটিউব তুমি মোৰ ফালৰ পৰা মানে যদি ইউটিউবটো বা হেৰি তোমাৰ জব হেৰি দুটা পিছত এটা চিলেক্ট কৰিব লাগে কোনো চিলেক্ট কৰিবা মই ইউটিউবটো চিলেক্ট কৰিম কিয় কাৰণে জবটো চিলেক্ট নকৰোঁ কিয় কাৰণে কিহৰ কাৰণে মানে ইউটিউবত তোমাৰ বহুত মৰম পায় সেইটো হয় একচুৱেলি মানুহৰ বহুত মৰম পায় আৰু আজিকালি চাকৰি বুলি তুমিও এতিয়া মোৰ ওচৰত আহিছা ইউটিউবৰ কাৰণে আহিছা সেইটো হয় মই কিবা এটা জব কৰাহেঁতেন তুমি মোক এনেকৈ দুটা কথা সুধিব নাহে সেইটো প্ৰেংক কৰিছে আমাৰ বেছিভাগটো আমাৰ লখিমপুৰতে হৈছে বাহিৰ হৈছে জানো আজিলৈকে লখিমপুৰত হৈছে বোকামুখত এনেকৈ হৈছে লখিমপুৰত বেছি হৈছে আৰু বাহিৰত কিবা প্লেনিং প্লেনিং আছে বাহিৰত প্লেনিং আছে অতি সোনকালে থাকে পাব আৰু বিভূতি থাকে আৰু বিভূতি নেক্সট গুৱাহাটীতে ভাবি আছে মেইন চিটি অফ আসাম লাইক মই আকৌ ৰেপ এটা আৰু এটা লিখি আছো মানে সোনকালে পাব মোৰ চেনেলত আৰু শ্বৰ্ট মুভি এইবিলাক কিবা প্লেনিং কৰিছে শ্বৰ্ট মুভি দিব লাগিব চেনেলত লাহে ধীৰে এতিয়া নহয় যিসকল আছে ছাবস্ক্ৰাইবাৰসকলে যে তোমাৰ পৰা প্ৰতিটো কণ্টেণ্টতে তোমাক ছাপৰ্ট কৰি গৈছে ছাপৰ্ট কৰে কিছুমানত মানে লাইকবিলাক যিমান পোৱা যায় সিমান ভাল লাগে ডিছলাইক আহিলে বেয়া লাগে আৰু ডিছলাইকতকৈ লাইক বহুত বেছি আৰু মানে সেইটো ক্ষেত্ৰত হয় বাৰু প্ৰতিটো মই মই ডিছলাইকটো ইমান হেৰি মাথা নামাৰো মানে ডিছলাইক কৰিবই মানে লাগিলে যিমান ভালেই নকৰক ভাল নকৰিলে তাৰ ডিছলাইক আহিবই ডিছলাইক কিহৰ কাৰণে দিয়ে কি উদ্দেশ্য হ'লেও তুমি দিয়ে মানুহবিলাকে সেইটো আজিলৈকে কোনো কোনো মানুহ পণ্ডিতো নোৱাৰে নেকি উলিয়াবলৈ এইটো ইমানকৈ দীঘলীয়া নকৰোঁ বিশেষকৈ আৰু তাক মই আৰু কেইটা কুৱেশ্যন আছে যিকেইটা কুৱেশ্যন সুধিবলৈ মই আকৌ বেলেগ এটা ৰাউণ্ডত আহিব লাগিব চ' এই ৰাউণ্ডটো যিসকলে চালে ইমানখিনি ধৈৰ্য ধৰি বা হেৰি কৰি যদি কিবা ভুল হৈছে ক্ষমা কৰিব আৰু যদি ভাল পাইছে তেন্তে লাইক কৰিব আৰু যদি নিউ ভিউৱাৰ্ছ হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব বিনা অস্ত্ৰৰে যুদ্ধৰো শেষ বিবেক বুদ্ধিৰ যে বিক্ৰী হয় যত্তত আশাৰ সূতাডালত লাগি আছে যত্পত এটা চাকৰিৰ বাবে ধন দিলি কত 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 হ'ব শেষ আৰু কত আছিল আৰম্ভণি য'ত লাগে মাত দিবি নহ'লে বহু ক্ষতি তপ্ত আশাৰ চাকি নুমালে হতাহতি ক্ষিপ্ৰ কথাৰ পাকত জাপি তই কটাকটি হতাহতিত অস্ত্ৰ যায় অক্লান্তৰ শক্তি ধনৰ ৰাগীত বাট পৰিল বৃদ্ধজনৰ ভক্তি তত্ত্ববধুৰ নহ'ব পাৰে লিখাত আছে যুক্তি অভাৱতে অনা গচকি জীৱনে কেতিয়া দিব মুক্তি বিনা অস্ত্ৰৰে যুদ্ধৰো শেষ কত বিবেক বুদ্ধিৰ যে বিক্ৰী হয় যত্তত আশাৰ সূতাডালত লাগি আছে যত্পত এটা চাকৰিৰ বাবে ধন দিলি কত